Rakesh Pal, APSC খলনায়ক, অসমৰ সকলোৱে নাম জানে এগৰাকী Rakesh Palৰ। কিন্তু আজিলৈকে Rakesh Palৰ বৰখাস্তকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱা নাই। ঠিকেই শুনিছে আপোনালোকে। Rakesh Pal এতিয়াও APSC অধ্যক্ষ পদৰ পৰা বৰখাস্ত হোৱা নাই। 7 বছৰে এই সমগ্র গুছৰটো চলি আছে দেখৰ সর্বোচ্চ ন্যায়ালয়ত। আজি সংবাদমেল সম্বোধন কৰি এই সন্দৰ্ভত বহুকেইটা বিস্ফোৰক মন্তব্য প্ৰদান কৰিছে আৰটিআই কৰ্মী ওক্ৰাম প্ৰশান্ত সিঙে। ওক্ৰাম প্ৰশান্ত সিঙৰ অভিযোগ ৰাজ্য চৰকাৰৰ অৱহেলাৰ বাবে এই সমগ্র প্ৰক্ৰিয়াটো গেঠেলা মাৰিছে। অৰ্থাৎ Rakesh Palক অধ্যক্ষ পদৰ পৰা এতিয়ালৈকে অপহৰণ কৰিব পৰা নাই। APSC এতিয়াও অধ্যক্ষ হৈ আছে Rakesh Pal একমাত্র ৰাজ্য চৰকাৰৰ আওকনীয়া মনোভাৱৰ বাবে। আনফালে APSC কেলেংকাৰীৰ শ্ৰেণী বিভাজন কৰাক লৈও ওক্ৰাম প্ৰশান্ত সিঙে বহুকেইটা বিস্ফোৰক মন্তব্য প্ৰদান কৰিছে। ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানে সৰ্বোচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা ভংগ কৰাৰ অভিযোগ আনিছে তেওঁ। মানে Rakesh Palৰ অন্তত ৰিমুভেলটো তেওঁৰ যিটো মানে টেনিয়ৰশ্বিপ হেক নোহোৱাৰ আগতে মানে ৰিমুভেলটো যাতে হয়, কিন্তু ৰিমুভেলটোতো এতিয়ালৈকে হোৱা নাই, এতিয়ালৈকে কেছটো পেণ্ডিং হৈ আছে। কিন্তু ৰিমুভেলটো কিহৰ কাৰণে মানে ইমান দেৰি পলম হৈছে এইটো জানিবলৈ কাৰণে মই RTI কৰিছিলোঁ যে এইখন তথ্য আপোনালোকক দিয়া হৈছে। 2017তে মই RTI এখন কৰিছিলোঁ, তাৰে ৰিপ্লাই হৈছে নৱেম্বৰ 8 তাৰিখত পাইছে। এইখিনি কিন্তু পইণ্ট নম্বৰ নহয়, 2017 এতিয়ালৈকে আমি মেমৰিত আছোঁ, কিন্তু বৰ্তমানৰ আহি পোৱা নাই, মেমৰিত আছোঁ যদিও। এতিয়া মেমৰিয়ে কৈছে তেতিয়া মোৰ এনাৰ্জি ক'ৰ পৰা এনাৰ্জি ইমান ওলাই গৈছে ক'ব নোৱাৰিম। মই অনাৰেবল সুপ্ৰিম কোৰ্টৰ RTI তাতে তথ্য লিখা আছে যে পইণ্ট নম্বৰ 4 মানে মেটাৰিজ আণ্ডাৰ স্কুটিনি বুলি কৈছিলে। আৰু ৰাষ্ট্ৰপতি ভৱনকো মই তেনেকৈ RTI কৰিছিলোঁ, তাৰ পৰা কিছুমান তথ্য মই জানিবলৈ কাৰণে চেষ্টা কৰিছিলোঁ। আৰু পিছৰ পৰ্যায়ত দেখিলোঁ যে এইটো মানে Rakesh Palৰ টেনিয়ৰে শেষ হৈ গ'ল এনেকুৱা। কিন্তু ই কেইদিনত মই অলপমান অনাৰেবল সুপ্ৰিম কোৰ্টৰ ৱেবছাইট খুলি কিনে মেটাৰবোৰ মই অলপ চাই আছিলোঁ, কিন্তু এতিয়ালৈকে পেণ্ডিং হৈ আছে। আকৌ মই ভাবিছিলোঁ যে তেওঁৰ টেনিয়ৰশ্বিপটো শেষ হ'ল, এতিয়াতো কেছটো ৰিলিভেণ্ট নহয়, অলৰেডি ছাছপেঞ্চনত থাকি কেনে আধা দৰমহা খালে 3 বছৰতকৈ বেছি। লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধানে সংবিধান বিৰোধী মন্তব্য কৰা বুলিও অভিযোগ আনিছে RTI কৰ্মীগৰাকীয়ে।